हेलो फ्रेंड्स वेलकम टू माय यूट्यूब चैनल रुमीज ब्लॉग। आज मैं आपलोक एट भिडिओ लै देखाई चावकचोन आपलोके कमला टेঙা आमी सबे खाओ নহয় जानो। कमला टेঙार बाकलिटो आपलोके पेलाई निदिब। এই बाकलिटो मैं कि व्यवहार करिছো आपलोके चावकचोन। এই बाकलिटो सबे जेतिया कमला टेঙा खाय এই बाकलिटो गुचाई पेलाई धुई पेलाई भालके र'दत शुकुवाई लब लागे। कमला टेঙাৰ बाकलित ভিটামিন সি মিনাৰেল কেলছিয়াম আৰু এণ্টিঅক্সিডেণ্ট সাইট্ৰিক এচিড বহুত বেছি পৰিমাণে পোৱা যায়। সেইকাৰণে এই কমলা টেঙাৰ বাকলিখিনি আমি এনেই পেলাই দিব নালাগে। বাকলিখিনি গুচাই চাওকচোন মই কেনেকৈ ধুইছোঁ ভালকৈ। তাত বাহিৰত কিবা কিবি ধূলি চালি এইবিলাক লাগি থাকে, গতিকে সেইবিলাক ধুই পখালি ধুনীয়াকৈ মই চেপি চেপি বস্তুখিনি চাফা কৰি লৈছোঁ। আৰু তাত কিছুমান কি হৈছে, কিছুমান গুটিত সেইবিলাক ষ্টিকাৰ এটা লগোৱা থাকে পিছফালে কমলা টেঙাৰ বাকলিটোত, সেই ষ্টিকাৰবিলাক গুচাই দিব লাগে। সেইবিলাক গুচাই পেলাই দিলোঁ আৰু এই বাকলিখিনি মই ধুনীয়াকৈ ধুই ল'লোঁ। খিনি ভালকৈ চেপি পেলাই এখন বাচনত বহল চালনী এখনতে মই মেলি দিছোঁ। ইয়াত চালনীখনতে চেপি পেলাই ভালকৈ ৰ'দত শুকুৱাইছোঁ। শুকুৱাৰ পিছত ইয়াতে যিখিনি মানে 2-3 দিন ৰ'দত দিয়াৰ পিছতে, এতিয়া বতাহৰ দিন গতিকে সোনকালে শুকাই যায় বস্তুটো। ৰ'দত দি 3-4 দিন ৰ'দত দিয়াৰ পিছতে বস্তুখিনি ধুনীয়াকৈ শুকাই যায়। ধুই পখালি ধুনীয়াকৈ মেলি দিলোঁ। এয়া তাৰপিছত 4 দিনৰ পিছতে এয়া চাওক ধুনীয়া হৈ পৰিছে আৰু বস্তুটো মানে ধুনীয়াকৈ শুকাই খৰখৰীয়া হৈ গৈছে। শব্দটোতে গম পাইছে হয়তো, খৰখৰীয়া হৈ ধুনীয়াকৈ শুকাই গৈছে। এইখিনি মই লাহেকৈ মিক্সিত মাৰি পেলাই মই গুড়া কৰি ল'ম। দেখিছেনে ধুনীয়াকৈ শুকাইছে। এনেকৈ ভাঙি পেলাই চাব, তেতিয়া পটককৈ ভাগি যাব বস্তুটো, জানিব ভালকৈ শুকাইছে। আৰু এটা শব্দ খৰখৰীয়া শব্দ এটা হয়, সেই শব্দটোত ধুনীয়াকৈ গম পায় আৰু শুকুৱাটো। এতিয়া সেইখিনি এটা মই মিক্সিত জাৰত সেইখিনি ভৰাই ল'ম, লৈ পেলাই মই গুড়া কৰিম। এই কমলা টেঙাৰ গুড়াখিনি কিন্তু ইমান প্ৰয়োজনীয় বস্তু, মানে আমি আচলতে কল্পনাই কৰিব নোৱাৰোঁ। আমি দোকানৰ পৰা কিনি আনো মানে অৰেঞ্জ পিল, অৰেঞ্জ জেল এইবিলাক কিনি আনো, চব যিটো কমলা টেঙাৰ বাকলিৰ গুড়াৰ পৰাই বনায়। এনেকুৱা গুড়াবিলাক আমি মানে বিক্ৰী কৰিবও পাৰোঁ। এইবিলাক কেজিত মানে কমলা টেঙাৰ বাকলিৰ গুড়া কেজিয়ে আপোনালোকে গম পাব। এমাজন আৰু ইণ্ডিয়া মাৰ্টত যদি এইবিলাক চালে গম পাব যে পাৰ কেজি 400 টকাকৈ হয়। গতিকে আমি যদি এইখিনি আমাৰ ঘৰত ব্যৱহাৰ কৰা বস্তুখিনিয়ে যদি আমি নিজে ব্যৱহাৰ কৰিব পাৰোঁ নিকিনাকৈ, কিমান ভাল হ'ব ভাবকচোন। এয়া দেখিলে মই গুড়া কৰিলোঁ আৰু এইখিনি সৰু চালনী এখন দি চালি ল'লোঁ। ধুনীয়া ফ্ৰেছ গুড়া আৰু ইয়াত একো মিহলি নাই। কিন্তু আমি যেতিয়া বজাৰৰ পৰা কিনিবলৈ যাওঁ সেইবিলাকত কি কি বস্তু মিহলাই, ভালকৈ বাকলিটো ধুৱে নে নুধুৱে নে তেনেকৈয়ে চিধা ৰ'দত শুকুৱাই পেলাই গুড়া খুন্দে, আমি একো গম নাপাওঁ। গতিকে আপুনি নিজে চকুৰ আগত এইখিনি খুন্দিছে, এয়া চাওক ইমান ধুনীয়া গুড়া হৈছে। মই খুন্দিছোঁ, আপুনি চাই লওক। এই গুড়াখিনি আমি বহুত কামত ব্যৱহাৰ কৰিব পাৰোঁ। আমি চাহ খাওঁতে তাতো অকণমান দিব পাৰোঁ, ভিটামিন চিটো পায়, ধুনীয়া লাগে চাহখিনি, ফ্লেভাৰটো ভাল হয়। আৰু ধৰক আমি যেতিয়া তিল পিঠা বনাওঁ, তিল পিঠা বনালে তিলখিনিৰ লগত অকণমান ইয়াৰ যদি 1 চামুচ গুড়াও আপোনালোকে মিহলি কৰি দিয়ে, পিঠাখিনি বহুত সুন্দৰ টেষ্ট হয়। বেলেগ বেলেগ ধৰণৰ আমি টেষ্ট কৰি খাব পাৰোঁ। আৰু এতিয়া কাৰোবাৰ যদি স্কিনৰ প্ৰব্লেম থাকে, ধৰক ইয়াৰ অকণমান গুড়া যদি আমি গোলাপ জল অকণ হাতত লৈ পেলাই যদি মুখত ৰাতি সানি থওঁ, স্কিনখনৰ মানে ক'লা দাগ চাগবিলাক গুচি যায় আৰু ধুনীয়াকৈ মানে স্কিনখন চাফা হয়। চবেই ইউজ কৰিব পাৰে। এতিয়া ল'ৰা ছোৱালী হেৰি বুলি কোনো কথা নাই, এইটো পিয়'ৰ বস্তু, এইবিলাক কোনো ভেজাল নাই। ধৰক নিজে ঘৰত বনোৱা আৰু একো কেমিকেল মিক্স নাই। গতিকে এনেকৈ শুকুৱাই গুড়া খুন্দি এনেকৈ এয়াৰ টাইট কণ্টেইনাৰত ভৰাই থৈ দিবচোন। এইখিনি বস্তু আমাৰ কাৰণে বহুত উপকাৰী। মানে আপোনালোকে চাব, এনেকৈ কৰি ৰাখি চাই ব্যৱহাৰ কৰিবচোন। ময়ো এনেকৈ ব্যৱহাৰ কৰোঁ, সেইকাৰণে মই অকণমান ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বস্তুটো। কিনি অনা আমি ক্ৰীম চিমবিলাকতকৈ বহুত গুণেই উপকাৰী। অকণমান যদি গোলাপ জল দি মুখতো সানে, মুখখন ইমান ধুনীয়া হয় নহয়, আপুনি ভাবিব নোৱাৰিব। স্কিনখন কোমল হৈ যায় আৰু স্কিনৰ বহুত ধৰণৰ বেমাৰো নোহোৱা হয়। মই এনেকৈ গুড়া কৰি সদায় এয়াৰ টাইট কণ্টেইনাৰত এনেকৈ ভৰাই থৈ দিলোঁ। আপোনালোকেও সেনেকৈ ভৰাই থৈ ব্যৱহাৰ কৰিবচোন, বহুত ভাল লাগিব। মানে পিয়'ৰ বস্তু, আমি বজাৰত কিনিবলৈ যাব নালাগে। আমি যিটো ঘৰতে পাওঁ, কমলা টেঙা চবেই আমি খাওঁৱেই, বাকলিটো যদি আমি তেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ, গতিকে একোতো ডাঙৰ কথা নহয়। ঘৰতে আমি হালধি চালধি এইবিলাকতো আমি খুন্দিয়ে থাকোঁ, যদি বাকলিটোও খুন্দি এনেকৈ আমি ৰাখি থ'ব পাৰোঁ আৰু ইউজ কৰিব পাৰোঁ চবেই, গতিকে কিমান ভাল লাগিব।
ইয়াৰ লগত গাখীৰ মিহলাই মুখত পেক হিচাপেও সানিব পাৰি। অকণমান যদি 1 চামুচ লৈ গাখীৰ অকণ মিহলাই মুখত পেক হিচাপে সানে, সেইটো মানে বহুত হেৰি হয়, ভাল হয়। ময়ো এনেকৈ গুড়া কৰি ভৰাই থৈ দিওঁ, আপোনালোকেও এনেকৈ ভৰাই চাবচোন। কিবা বেলেগ পিঠা বনালে, ধৰক মালপোৱা বনালে বা কিবা ঘিলা পিঠা বনালে, তাতো যদি আপুনি ইয়াৰ অকণমান দিয়ে, ফ্লেভাৰটোৱে বেলেগ হয়, মানে টেষ্টটোৱে বেলেগ হৈ যায় পিঠাটোৰ। মানে ভাল, আমি খাই ধুনীয়াকৈ বনাইছোঁ ন। এনেকৈ আপোনালোকে চাবচোন। ভিডিঅ'টো যদি ভাল লাগিছে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব।